নিশা প্ৰায় ডেৰমান বজাত আমাৰ বিদ্যালয়ৰ সৰু নতুন স্কুল ভেন, যিখন ভেনেদি আমি সৰু ল'ৰা ছোৱালীখিনিক ল'ৰা ছোৱালীকেইটাক অনা নিয়া কৰোঁ, সেই ভেনখন স্কুল চৌহদৰ ভিতৰত সোমোৱাই থোৱা অৱস্থাত কোনোবা দুৰ্বৃত্তই নিশা ডেৰমান বজাত অগ্নি সংযোগ কৰি সম্পূৰ্ণৰূপে বিধ্বস্ত কৰে আৰু এই অগ্নিয়ে আমাৰ বিদ্যালয়ৰ সন্মুখভাগৰো কিছু অংশ জ্বলাই পেলাইছে। এই আমি সম্পূৰ্ণ বিদ্যালয় কৰ্তৃপক্ষ হতভম্ব হৈ পৰিছোঁ যে স্কুলৰ নিচিনা এটা পবিত্ৰ অনুষ্ঠানৰ সম্পত্তি জ্বলাই নাশ কৰাৰ কাৰণে এনে মানসিকতাৰ ব্যক্তিও আমাৰ সমাজত আছে, বিষয়টো আমাক মৰ্মাহত কৰিছে। ইতিমধ্যে আৰক্ষীক খবৰ দিয়া হৈছিল? ইতিমধ্যে আমি পুৱা 9 বজাত হোজাই থানাত এজাহাৰ দাখিল কৰিছোঁ আৰু থানা কৰ্তৃপক্ষ আহি তদন্ত কৰিলে আমি ভাবোঁ যে ইয়াৰ আঁৰত যিটো উদ্দেশ্য বা যিটো দুৰ্বৃত্ত সি নিশ্চয় ধৰা পৰিব।